আজি আপোনালোকলৈ লৈ আহিছোঁ মই এটা নতুন ৰেচিপি। ৰেচিপিটো হৈছে মই এনেকৈ চপ বনাইছোঁ কণী আৰু পিঁয়াজ দি, একদম খুব চিম্পল এটা ৰেচিপি। আশা কৰোঁ আপোনালোকৰ ৰেচিপিটো খুবেই ভাল লাগিব, যিহেতু বৰষুণৰ ছিজন, এতিয়া ৰেচিপিটো খাবও ভাল লাগিব। সেইকাৰণে মই ভাবিলোঁ আপোনালোকক মই ৰেচিপিটো দেখুৱাওঁ কেনেকৈ বনাইছোঁ, আৰু এনেকৈ আপোনালোকেও ঘৰত বনাব। আশা কৰোঁ আপোনালোকৰ ৰেচিপিটো খুবেই ভাল লাগিব, আৰু ৰেচিপিটো চাই যদি ভাল লাগে তেতিয়াহ'লে প্লিজ এটা লাইক কৰি দিব আৰু এটা ছাবস্ক্রাইব কৰিব। আৰু বেছি দেৰি নকৰি আহক মই ৰেচিপিটো আৰম্ভ কৰোঁ। আজি মই পিঁয়াজৰ এনেকৈ চপ বনাবৰ কাৰণে মই এনেকৈ কণী লৈছোঁ। কণী দি মই আজি আপোনালোকক পিঁয়াজৰ চপ বনাই দেখুৱাম। কণী মই লৈছোঁ দুটা। কণীকেইটা মই এনেকৈ ঘূৰণীয়া ঘূৰণীয়াকৈ এনেকৈ কাটি লৈছোঁ। চাওক, আপোনালোকে দীঘল দীঘলকৈও কাটিব পাৰিব, মই এনেকৈ কাটি লৈছোঁ। এনেকৈ মই কণীখিনি কাটি ল'লোঁ। চাওক, আৰু মই এইখিনি থৈ আছোঁ এতিয়া ছাইডত। এনেকৈ মই পিঁয়াজ কাটি লৈছোঁ চাৰিটা, এনেকৈ দীঘল দীঘলকৈ মই পিঁয়াজ কাটি লৈছোঁ। আৰু মই ইয়াত দি আছোঁ এনেকৈ নিমখ। নিমখ মই দি লৈছোঁ এনেকৈ এক চামুচ, আৰু দিছোঁ মই এনেকৈ অকণমান হালধি পাউডাৰ, আৰু দি আছোঁ মই এনেকৈ জলকীয়া গুড়ি ডেৰ চামুচ, আৰু দিছোঁ মই অকণমান জিৰা পাউডাৰ। এনেকৈ মই সৰু সৰুকৈ কাটি লৈছিলোঁ কেঁচা জলকীয়া, এইখিনি মই ইয়াত দি লৈছোঁ। আৰু দি আছোঁ মই এনেকৈ অকণমান আদা আৰু নহৰুৰ এনেকৈ পিচি লৈছিলোঁ, এইখিনি মই ইয়াত দি দিছোঁ। আৰু দিছোঁ মই এনেকৈ ধনিয়াৰ পাত সৰু সৰুকৈ কাটি লৈছোঁ, এইখিনি মই দিছোঁ। আৰু মই এনেকৈ দিছোঁ মচুৰ দালি গুড়ি, গুড়ি কৰি লৈছিলোঁ, মই এইখিনি দি দিছোঁ। আপোনালোকৰ হাতত যদি এনেকৈ মচুৰ দালি নাথাকে তেতিয়াহ'লে আপোনালোকে বেলেগ দালিও ব্যৱহাৰ কৰিব পাৰিব। মই ইয়াত ডাঙৰ চামুচ দি দুই চামুচ দিছোঁ। মচুৰ দালি গুড়িটো দিলে মানে খাবলৈ ভাল লাগে এই চপটো। আৰু দি আছোঁ মই এনেকৈ ডাঙৰ চামুচ দি দুই চামুচ পিঠাগুড়ি, মানে চাউলৰ গুড়ি। এই চাউলৰ গুড়ি দিলে পিঠা চপটো মানে মচমচীয়া হৈ থাকে, পটকৈ মানে কোমল হৈ নাযায়। আৰু দি আছোঁ এনেকৈ ময়দাৰ গুড়ি, ময়দা এনেকৈ দিছোঁ মই। আৰু এইখিনি মই এতিয়া ভালদৰে ধুনীয়াকৈ মিক্স কৰি ল'ম। অকণমান পানী দিম মই ইয়াত, দি এইখিনি ভালদৰে মিক্স কৰি ল'ম, মানে ধুনীয়াকৈ সানি ল'ম এইখিনি। এনেকৈ চাওক মই মিক্স কৰি লৈছোঁ গোটেইখিনিও, আৰু বাকী যিখিনি ময়দা আছিলে এইখিনিও মই দি লৈছোঁ এনেকৈ গোটেইখিনিও। এনেকৈ মই দি গোটেইখিনি আকৌ ধুনীয়াকৈ মিক্স কৰি লৈছোঁ। এতিয়া যিহেতু ছিজনটো খুব ধুনীয়া, কাৰণ ঠাণ্ডাও নহয় গৰমো নহয়, এনেকুৱা ছিজনত মানে পকৰি হওক বা চপ হওক খাবলৈ খুব ভাল লাগে। সেইকাৰণে মই ভাবিছোঁ আপোনালোকক আজি এনেকৈ চপ বনাই দেখুৱাওঁ কণী দি, আৰু খাবলৈ খুব টেষ্টি হয় এই চপটো। আৰু আপোনালোকে এনেকৈ বনাব আৰু খাব। আলহী আহিলেও ঘৰত এনেকৈ পটকৈ আপোনালোকে চপটো বনাই দিব পাৰিব, বা মন গ'লেও আপোনালোকে বনাই খাব পাৰিব। তাৰ কাৰণে মই আজি আপোনালোকক একদম কম সময়ৰ ভিতৰতে বনাব পৰাকৈ সহজ পদ্ধতিত আপোনালোকক মই বনাই দেখুৱাই আছোঁ। এনেকৈ সম্পূৰ্ণ মই মিক্স কৰি ল'লোঁ ধুনীয়াকৈ এইখিনি মই। আৰু এতিয়া মই হাত ধুই হাতত তেল সানি লৈছোঁ। এনেকৈ অকণ অকণকৈ মই এইখিনি উঠাম, এনেকৈ অকণ অকণকৈ উঠাইছোঁ চাওক। এনেকৈ উঠাই মই মাজৰখিনি এনেকৈ গাঁতৰ নিচিনা কৰি ল'ম। কৰি মই ইয়াৰ ভিতৰত এনেকৈ কণী দি দিছোঁ। কণী দি এইখিনি মই এনেকৈ লাহে লাহে ওপৰলৈ উঠাই লৈছোঁ। লৈ এইখিনি ধুনীয়া সম্পূৰ্ণ মই ভিতৰত সুমুৱাই দিম। এনেকৈ কৰি লৈছোঁ চাওক। আৰু মই এনেকৈ এটা এটাকৈ এইখিনি বনাই ল'ম। এফালে মোৰ তেল ধুনীয়া গৰম হৈ গৈছে, গেছৰ জুই মই একদম কমাই দিছোঁ। আৰু এতিয়া মই এনেকৈ অকণ অকণকৈ এইকেইটা মই দি দিম চাওক। এনেকৈ চাওক মোৰ তেল ধুনীয়া গৰম হৈ গৈছে, এনেকৈ হিচাপত তেলটো গৰম হ'ব লাগে। এনেকৈ মই এটা এটাকৈ বনাই থাকিম আৰু এটা এটাকৈ এনেকৈ তেলত দি থাকিম। এনেকৈ এতিয়া মই এইকেইটা সম্পূৰ্ণ ধুনীয়াকৈ ভাজি ল'ম। এতিয়া মই ওলটাই নিদিওঁ, তলৰ ছাইডটো হোৱাৰ পিছত মই ওলটাই দিম।
এনেকে চাওক মোৰ ধুনীয়া মানে ওপৰ সাইডটো হৈ আহিছে তলৰ সাইডটো হৈ আহিছে মই এতিয়া এনেকে ওপৰ সাইডটো উল্টাই দিম এনেকে চাওক দেখিবলৈ ধুনীয়া হৈছে মই এতিয়া এনেকে উল্টাই দি আছোঁ আৰু গেছৰ জুই কম কৰি দি এখিনি ভাজিব লাগিব কাৰণ যিহেতু এখিনিত ভিতৰৰ পৰা সিজিব তেতিয়াহ'লে গেছৰ জুই কম কৰি দিব নহ'লে বেছিকৈ দিলে পটকৈ ৰঙচুৱা হৈ যাব এখিনি মানে ভাল নালাগিব নিসিজিব ভিতৰখন সেইকাৰণে গেছৰ জুই কম কৰি দি এখিনি অকণ অকণকৈ এখিনি ভাজি থাকিব লাগিব আৰু তল ওপৰ কৰি দি থাকিব লাগিব তেতিয়া মানে দুইটা ছাইড ধুনীয়াকৈ হ'ব এনেকৈ চাওক মই তল ওপৰ কৰি ধুনীয়া সম্পূৰ্ণ এইকেইটা ভাজি ল'লোঁ দেখিবলৈ ধুনীয়া হৈছে মচমচীয়া হৈছে আৰু মই এইকেইটা এতিয়া নমাই দি আছোঁ চাওকচোন ইয়াৰ কালাৰ কি ধুনীয়া হৈছে দেখিবলৈ ধুনীয়া হৈছে চাওক আৰু এইকেইটা ধুনীয়াকৈ এইকেইটা নমাই ল'ম আৰু বাকী যিখিনি আছে মই ভাজি ল'ম শুনিছেনে ইয়াৰ আৱাজ কি ধুনীয়া হৈছে শুনিবলৈ ভাল হৈছে আৰু পোকটো চাওক দেখিবলৈ কি ধুনীয়া হৈছে আৰু কালাৰো ধুনীয়া হৈছে আকৌ মই এনেকৈ বনাইছোঁ চাওক আকৌ এনেকৈ দি লৈছোঁ লৈ ইয়াৰ ওপৰত আৰু মই অকণমান এনেকৈ দি লৈছোঁ লৈ এইকেইটাও মই আকৌ আগৰ নিচিনা এনেকৈ ভাজি ল'ম এইকেইটাও মই এতিয়া গেছৰ জুই কম কৰি দি এইকেইটাও ধুনীয়াকৈ এনেকৈ ভাজি ল'ম এনেকৈ কৰি এইকেইটাও চাওক মই এনেকৈ ভাজি লৈ আছোঁ এইকেইটাও মই তল ওপৰ কৰি এইকেইটাও ধুনীয়াকৈ ভাজি ল'ম আৰু আপোনালোকৰ ওচৰত মোৰ এটা অনুৰোধ মোৰ এই ৰেচিপিসমূহ চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে প্লিজ এটা ছাবস্ক্ৰাইব কৰি দিব আৰু নতুন যিসকল বন্ধু বান্ধৱীয়ে মোৰ এই ৰেচিপিসমূহ চাই আছে মোৰ চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লগতে বেল আইকনটো দবাই দিব তেতিয়া মোৰ পৰা নতুন নতুন ৰেচিপিসমূহ আপোনালোকে পাই থাকিব আৰু মোৰ এই ৰেচিপিসমূহ আপোনালোকে ইউটিউবত যদি চাই ছাবস্ক্ৰাইব কৰিব আৰু ফেচবুকত যদি চাই ফ'ল' কৰিব এইকেইটাও মোৰ ভজা হৈ গ'ল চাওক এনেকৈ মই এইকেইটাও ভাজি ল'লোঁ ধুনীয়া কালাৰ হৈছে দেখিবলৈ এনেকৈ মই এইখিনি ভাজি ল'লোঁ আৰু বাকী যিখিনি আছে এই তেলতে মই ধুনীয়াকৈ ভাজি ল'ম এইখিনিও মই নমাই লৈ আছোঁ এনেকৈ চাওক মই ধুনীয়াকৈ আপোনালোকক সজাই দেখুৱালোঁ এনেকৈ সম্পূৰ্ণ শেষ কৰি আপোনালোকক ধুনীয়াকৈ মই প্লেটত সজাই দেখুৱাইছোঁ দেখিবলৈ ধুনীয়া হৈছে আৰু আপোনালোকে এনেকৈ বনাব একদম কম সময়ৰ ভিতৰতে মই বনাই দেখুৱাইছোঁ আৰু চাওক মই এটা ভাঙি দেখুৱাই আছোঁ ইয়াৰ ভিতৰখন এনেকৈ চাওক ধুনীয়া সিজি গৈছে ভিতৰো একদম খুব ভাল চিম্পল এটা ৰেচিপি এতিয়া যিহেতু বৰষুণৰ ছিজন বতৰো এনেকুৱা সেমেকা তাৰ কাৰণে মই আপোনালোকক এনেকৈ চপ বনাই দেখুৱাইছোঁ আপোনালোকে এনেকৈ বনাব আৰু ঘৰত খাব বনাই আৰু সকলোৱেও খাই এই ৰেচিপিটো খুব ভাল পাব আশা কৰোঁ আপোনালোকৰ এই ৰেচিপিটো ভালেই লাগিছে আৰু মোৰ এই ৰেচিপিটো যদি ভাল লাগে তেতিয়াহ'লে প্লিজ এটা ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে এটা লাইক কৰিব আকৌ মই এনেকৈ নতুন নতুন ৰেচিপিসমূহ আপোনালোকলৈ লৈ আহিম আৰু আজিলৈ মই ৰেচিপিটো ইমানতে শেষ কৰিছোঁ ধন্যবাদ।